14 নং জোহাট লোকসভা সমষ্টিৰ কংগ্ৰেছৰ পাৰ্টি গৌৰৱ গগৈয়ে প্ৰথমবাৰৰ বাবে মাজুলীত উপস্থিত হৈছে বিভিন্ন স্থানত প্ৰচাৰ চলাই তেখেতে বৰ্তমান সময়ত মাজুলীৰ কমলাবাৰী ঘাটত উপস্থিত হৈ গৰমুৰস্থিত ৰাজীৱ ভৱনলৈ আহিছে আৰু মই পৰিৱেশ দেখুৱাইছোঁ সমৰ্থকক লগত লৈ বৰ্তমান সময়ত এনেদৰে তেখেতে এই ৰাজীৱ ভৱন অভিমুখে আহিছে আৰু এয়া পৰিৱেশ গৰমুৰৰ আৰু গৰমুৰত আহি তেখেত উপস্থিত হৈছেহি পৰিৱেশ দেখুৱাইছোঁ গৌৰৱ গগৈক আচলতে উষ্ম আদৰণি জনোৱা হৈছে গৰমুৰত আৰু গৌৰৱ গগৈৰ লগতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱা আদি সকলো ইয়াত উপস্থিত হৈছেহি মই পৰিৱেশ দেখুৱাইছোঁ আৰু দেখুৱাইছোঁ আচলতে সমৰ্থকসকলে উষ্ম আদৰণি জনাইছে গৰমুৰৰ ৰাজীৱ ভৱনৰ সমীপত আৰু তেখেত ইয়াত পোৱাৰ লগে লগে এই স্থানত উপস্থিত হোৱাৰ লগে লগে সকলোৱে আচলতে আদৰিবলৈ তেখেতক আদৰণি জনাইছে বিভিন্নজন ব্যক্তিয়ে বিৰোধী দলপতিগৰাকীকে ধৰি বিভিন্নজনে ইয়াত তেখেতক সংগ দিছেহি মই পৰিৱেশ দেখুৱাইছোঁ গৰমুৰ ৰাজীৱ ভৱনৰ সন্মুখৰ পৰা বিভিন্ন সমৰ্থকৰ সৈতে তেখেত ওলাই আহিছে আৰু এয়া হৈছে গৰমুৰৰ পৰিৱেশ অগণন কংগ্ৰেছ কৰ্মী ভিৰ কৰিছেহি গায়ন বায়নেৰে তেখেতক আদৰা হৈছে মানে তেখেতক উষ্ম আদৰণি জনোৱা হৈছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাকে ধৰি বিভিন্নজন ইয়াত লগত উপস্থিত হৈছে আপোনাৰ ওচৰলৈ যিহেতু প্ৰথমবাৰৰ বাবে মাজুলীত উপস্থিত হৈছে এই যোৰহাট লোকসভা কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰথমবাৰৰ বাবে মাজুলীবাসীও যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত হৈছে আৰু এইবাৰ সেয়েহে আমি ভাবিছোঁ যে মাজুলীৰ সকলোৱে আমাৰ বিৰোধী ঐক্যমঞ্চ ইণ্ডিয়া এলায়েন্সৰ পাৰ্টীক ভোটদান কৰি বিজয় সাব্যস্ত কৰিব কাৰণ যোৱা সময়ছোৱাত বিজেপি দলে মাজুলীবাসীকো প্ৰতাৰণা কৰিছে ইয়াৰ হস্পিটেলখনৰ কথা কওক অন্যান্য আন্তঃগাঁথনিৰ কথা কওক যেনেধৰণে উন্নয়নৰ প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি হোৱা নাই আমাৰ অসমলৈ বিদেশী নাগৰিক আনিব বিচাৰিছে যাৰ বিৰুদ্ধে অসম গণ পৰিষদ দল সৃষ্টি হৈছিল আজি সেই অসম গণ পৰিষদ দল বা জাতি মাটি ভেটি ৰক্ষাৰ যি শ্লোগান সেই শ্লোগান আজি অসাৰ্থক কৰিছে আৰু মহাপুৰুষ শংকৰদেৱৰ আদৰ্শৰে অসমীয়া জাতি আগবাঢ়ি যাবলৈ হ'লে মাজুলীৰ যিসকল আমি মহাপুৰুষৰ অনুৰাগী ভক্ত আমিও সেই দিশত আগবাঢ়িব লাগিব আৰু জনমত এটা সাব্যস্ত কৰিয়েই আমি অসমক ৰক্ষা কৰিব পাৰিম আৰু অসম ৰক্ষা কৰা কাম মাজুলীয়ে আগভাগ ল'ব যোৰহাট লোকসভা সমষ্টি এতিয়া কেন্দ্ৰবিন্দু হৈ পৰিছে সমগ্ৰ লোকসভা নিৰ্বাচনটোৰ কাৰণে উজনি অসমৰ পৰাই যি আমাৰ যিকোনো ধৰণৰ ভাল কামৰ আগবাঢ়ে সেই গতিকে উজনি অসমৰ গুৰুত্ব বেছি নিশ্চিতভাৱে এনেদৰে আচলতে তেখেতক আদৰণি জনোৱা হৈছে আৰু মই এয়া পৰিৱেশ দেখুৱাইছোঁ গায়ন বায়ন বিহু আদিৰে গৌৰৱ গগৈক আদৰণি জনোৱা হৈছে আৰু গৌৰৱ গগৈয়ে Yeah!